এটা গ্রীন রুম আৰু মনসা ইমান বৰষুণ ইমান বৰষুণৰ মাজতো আমি ৰাইজে বিচৰা ধৰণে আমি নাটক কৰিব চেষ্টা কৰি আছো আৰু এয়া আমাৰ আমাৰ গ্ৰীন ৰুমৰ পৰিৱেশ স্বচ্ছ অলপমান এই গ্ৰীন ৰুমৰ পৰিৱেশ ইমান ইমান পানী চাওক এনেকৈ আমি নাটক কৰিব চেষ্টা কৰি আছোঁ, ৰাইজক আমাক দিব চেষ্টা কৰি আছোঁ, চাওকচোন সকলোতে পানী পানী কেৱল পানী কেৱল চাওক আমাৰ এইটো পেণ্ডেল আৰু এইটো মঞ্চ এই গ্ৰীন ৰুম আমাৰ চেভিংছৰ বস্তু আছে ইমান পানী চাওকচোন পানী আৰু কলৰ পানী পুখুৰীত পৰিণত হৈছে আমাৰ এই পেণ্ডেল আজি পেণ্ডেল তথাপিও আমি দৰ্শকক কামত দিব চেষ্টা কৰি আছোঁ দৰ্শকৰ বাবে নাটক কৰি গৈ আছোঁ ইমান কষ্ট কৰিও